হেল্ল' এভৰিৱান, নমস্কাৰ। মই শেৱালী আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু দীপাৱলীৰো আপোনালোকলৈ মোৰ ফালৰ পৰা বহুত শুভকামনা থাকিল। দীপাৱলীৰ দৰে আপোনালোকৰ দিনবোৰ যেন উজ্জ্বল আৰু ৰঙীন হয় তাকে কামনা কৰিলোঁ। আজি মই ব্ৰইলাৰ মাংস লাই পাতেৰে বনাম। ভাবিলোঁ কেনেকৈ বনাওঁ আপোনালোককো দেখাওঁ। এয়া মই লাই পাত ছিঙি লৈছোঁ ব্ৰইলাৰ মাংস বনাবলৈ। লাইপাত গাহৰি মাংসৰ লগত খাই ভাল লাগে, কিন্তু ব্ৰইলাৰ মাংসৰ লগত তাতোতকৈ ভাল লাগে। সিদিনা বনাইছিলোঁ, খাবলৈ বহুত ধুনীয়া হৈছিলে। সেইকাৰণে ভাবিলোঁ আপোনালোকক আজি বনাই দেখাওঁ কেনেকৈ বনাইছিলোঁ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব, আৰু যদি চাই ভাল লাগে লাইক আৰু কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মই কেনেকৈ বনাওঁ চাব, আৰু এবাৰ বনাই খাই চাব, কাৰণ আপোনালোকৰ সকলোৰে ঘৰে ঘৰে এতিয়া লাইপাত থাকে। এবাৰ বনাই খাই চাব আৰু তেতিয়া মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। কেৰাহীত তেল গৰম হৈ গ'ল, মই এতিয়া ইয়াত অকণমান পিঁয়াজ দি দিম। ইয়াত আদা ৰচুন দি দিম। একেবাৰে চিম্পুলভাৱে বনাম, আৰু ইয়াত মই গোটেই মছলা, জিৰা, ধনিয়া গুড়া, মিট মছলা আৰু চিকেন মছলা ইয়াত মই গুলি লৈছিলোঁ। হালধিও ইয়াতে দি দিছোঁ। এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি ভজা হৈ গ'ল, ইয়াত মই এতিয়া এই মছলাখিনি দি দিম। এইখিনি অলপ ভজা হ'লে অকণমান পানীটো শুহিবলৈ দিম, তাৰপিছত ইয়াত মাংসটো দিম। এতিয়া মছলাখিনিৰ পৰা ইয়াত তেল ওলাব ধৰিছে। এতিয়া মই ইয়াত মাংসখিনি দি দিম। আলু কেপিছোঁ দি দিম ইয়াতে। সোৱাদ অনুসৰি নিমখ দি দিম। ঢাকনা মাৰি এতিয়া ৰাখি দিম 5-10 মিনিটৰ কাৰণে। এয়া মাংস প্ৰায় সিজি গৈছে। এতিয়া মই ইয়াত এই লাই পাতখিনি দি দিম। ইয়াত বেছি ডাঙৰ নহয় লাই পাতখিনি, সেইকাৰণে মই টুকুৰা নাই কৰা, নহ'লে এনে দুটুকুৰ কৰি দিওঁ। অকণমান ডাঙৰ হ'লে দুটুকুৰ কৰি দিলে হ'ল। এতিয়া এইখিনি এনেকৈ দি ইয়াত ঢাকনা দি দিম। এইখিনি যেতিয়া সিজি যাব, এইখিনি যে মাংসতকৈ লাই পাতখিনিহে খাই ধুনীয়া লাগে। ইয়াত ঢাকনাখন দি দিম। এতিয়া দেখিছে কিমানখিনি লাই পাত এইকণ হ'লগৈ। এয়া এইখিনি ইয়াত মই পানী বেছি নিদিওঁ, অকণমান পানী দিম। অকণমান দি দিছোঁ পানীটো সিজা নাই। লাইপাত আৰু কেইডালমান দিবহে লাগিছিলে। এতিয়া গেছৰ ফ্লেমটো কমাই দি ঢাকনাখন দি দিম আৰু মাংস হৈ যাব। এফালে এয়া খাহী মাংস হৈ আছে।
এতিয়া ইয়াত ঢাকনাখন দি দিওঁ 5 মিনিটমানৰ কাৰণে। এয়া আমাৰ লাইপাত দিয়া ব্ৰইলাৰ মাংস হৈ গ'ল। এতিয়া লাইপাত সকলোৰে ঘৰে ঘৰে থাকে, আপোনালোকে এদিন বনাই খাই চাবচোন, বহুত ধুনীয়া লাগে। লাইপাতখিনি যে একদম কেনেকুৱা ধুনীয়া হয় নহয় খাবলৈ। ভাত বহাৰ সময়তে আমাৰ ওচৰৰে নেপালী গাঁও এখন আছে, সেই নেপালী গাঁৱৰ সৰু সৰু ল'ৰা ছোৱালী কেইটামান আহিলে দৈ চুৰি গাবলৈ। আহকচোন কেনেকৈ তেওঁলোকে দৈ চুৰি গাব চাব। এতিয়া ভাতকেইটা খাই লওঁগৈ। এয়া আমাৰ ভাত ৰেডি হৈ গ'ল। আজি দেৱালী বুলি এয়া লাই শাক দিয়া ব্ৰইলাৰ মাংস, এয়া খাহী মাংস, পিঁয়াজ নেমু আৰু জলকীয়া। আজি সাজ ইমানেই আছিলে।